নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আহিছো খবৰৰ মাজলৈ মহানগৰীত বিল আছে থানাৰ নামত হানি ট্ৰেপিং কাণ্ড দিশপুৰ আৰক্ষী থানাত এজাহাৰ ভুক্তভোগী ভূপেন গগৈ নামৰ যুৱকজনৰ যুৱকজনৰ পৰা লুটিলে এখন বাহন আৰু 50,000 টকা ভুক্তভোগী যুৱকজনক 7,00,000 টকা দাবী কৰিছিল যুৱকৰ এটা দলে মহানগৰী নুনমাটিৰ নেপালী চকৰ নলাত উদ্ধাৰ হৈছে এটা মৃতদেহ পুৱাই ৰাইজে প্ৰত্যক্ষ কৰে মৃতদেহটো দুৰ্বৃত্তই হত্যা কৰি যুৱকজনক পেলাই থৈ দিয়াৰ সন্দেহ ঘটনাস্থলীত উপস্থিত হৈ তদন্ত কৰিছে আৰক্ষীয়ে লং পেণ্ট আৰু শ্বাৰ্ট পৰিহিত যুৱকজনৰ মৃতদেহ উদ্ধাৰক লৈ সৃষ্টি হৈছে চাঞ্চল্য বঙাইগাঁৱৰ ৰাখালডুবিত দুৰ্ঘটনাগ্ৰস্ত বিধানসভা অধ্যক্ষ বিশ্বজিৎ দৈমাৰী বাহন কথমপি ৰক্ষা পৰিছে বিশ্বজিৎ দৈমাৰী ট্ৰাক আৰু স্কৰ্পিঅ' বাহনৰ মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত আহত হৈছে বিশ্বজিৎ দৈমাৰীৰ দেহৰক্ষী আহত আৰক্ষী জোৱানজনক বঙাইগাঁৱৰ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে মহানগৰীত এইবাৰ মহিলা চোৰৰ তাণ্ডৱ গুৱাহাটীৰ দিশপুৰ লাষ্ট গেটৰ অম্বিকা মাৰ্বল টাইলছৰ দোকানত চুৰিকাণ্ড সংঘটিত হৈছে দোকানত কোনো নথকাৰ সুযোগ লৈ মহিলা চোৰে লুটিলে বহুত টকাৰ টাইলছ আৰু সামগ্ৰী লাষ্ট গেটৰ এখন টাইলছৰ দোকানত সংঘটিত হৈছে এই চুৰিকাণ্ড আৰু চিচিটিভিত বন্দী হৈছে চুৰিকাণ্ডৰ সমগ্ৰ দৃশ্য নুনমাটি আৰক্ষী জালত আন্তঃৰাষ্ট্ৰীয় গাড়ী চুৰি চক্ৰৰ গেং আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 5টা দুৰ্দৰ্শ গাড়ী চোৰক গেংটোৱে মহানগৰীৰ বিভিন্ন প্ৰান্তৰ পৰা বাইক চুৰি কৰি বাংলাদেশত বিক্ৰী কৰিছিল ধৃত প্ৰীতম দাস টিংকু দাস যীশু বড়ো গমছেৰ বসুমতাৰী আৰু ধীৰাজ চাংমা নিৰ্বাচনী প্ৰচাৰৰ বাবে অসমলৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ বিয়লি গুৱাহাটীত অমিত শ্বাহৰ ৰোড শ্ব চাইকেল ফেক্টৰীৰ পৰা লাল গণেশলৈ 2 কিলোমিটাৰ যোৰা পথত ৰোড শ্বত অংশ ল'ব কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে বিয়লি 3:30 বজাত গুৱাহাটীত উপস্থিত হ'ব গৃহমন্ত্ৰী অমিত শ্বাহ বৰজাৰ বিমানবন্দৰৰ পৰা অমিত শ্বাহে পোনে পোনে যাব আমিনগাঁও গেষ্ট হাউচলৈ 4:45 বজাত গেষ্ট হাউচৰ পৰা আহিব চাইকেল ফেক্টৰীলৈ আৰু সন্ধিয়া 5 বজাত অংশ ল'ব ৰোড শ্বত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ আগমনক লৈ গুৱাহাটীৰ পথ নিৰ্দেশনা যান বাহন আৰক্ষীৰ জালুকবাৰী ৰটাৰী পইণ্টৰ পৰা ডি জি এম জি আৰ কে চি ৰোড হৈ যাব বাহন ফটাশিল হৈ গড়চুকলৈ যাবলৈ দিয়া হ'ব বাহনসমূহ দিনৰ 12 বজাৰ পৰা নিশা 9 বজালৈ থাকিব এই নিৰ্দেশনা তৃতীয় পৰ্যায়ৰ নিৰ্বাচনক লৈ টুংগত মুখ্যমন্ত্ৰী প্ৰচাৰ সোমবাৰে মুখ্যমন্ত্ৰী 3খনকৈ নিৰ্বাচনী প্ৰচাৰ সভা সৰুপেটা বৰক্ষেত্ৰী আৰু হাজোত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী সভা বৰপেটা ৰগপ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী আৰু গুৱাহাটী বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ হৈ মুখ্যমন্ত্ৰীৰ প্ৰচাৰ 94 বছৰ বয়সতো ভাগৰি পৰা নাই হেমেন দাস বৰপেটা সমষ্টিৰ চি পি আই এম প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰৰ হকে দিনে নিশাই প্ৰচাৰত ব্যস্ত বৰ্ষীয়ান ৰাজনীতিগৰাকী কংগ্ৰেছে মনোৰঞ্জন তালুকদাৰক পিছফালৰ পৰা চুৰি মৰা বুলি কটাক্ষ কৰে হেমেন দাসে পুৱাইখানাপাৰাত নিৰ্বাচনী প্ৰচাৰ কংগ্ৰেছ প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ কেন্দ্ৰীয় বিদ্যালয়ৰ সন্মুখত উপস্থিত হৈ প্ৰচাৰ চলালে গুৱাহাটী সমষ্টি প্ৰাৰ্থীগৰাকীয়ে বিদ্যালয়ত ছাত্ৰ ছাত্ৰীক থবলৈ অহা অভিভাৱকৰে মত বিনিময় কৰে প্ৰাৰ্থীগৰাকীয়ে ধুবুৰীত ৰকিবুল হুছেইনৰ নিৰ্বাচনী প্ৰচাৰ বিলাচীপাৰা উকিল সন্থাৰ কাৰ্যালয়ত ভোটভিক্ষা ধুবুৰী লোকসভা সমষ্টি কংগ্ৰেছ দলৰ প্ৰাৰ্থী ৰকিবুল হুছেইনৰ ৰকিবুল হুছেইনক সংগ দি অখিল গগৈয়ে বিলাচীপাৰা উকিল সন্থাৰ সমস্যাসমূহ সমাধানৰ আশ্বাস দিয়ে ৰকিবুল হুছেইনে কংগ্ৰেছৰ নিৰ্বাচনী ইস্তাহাৰক কঠোৰ সমালোচনা প্ৰধানমন্ত্ৰী মোদীৰ কংগ্ৰেছৰ নিৰ্বাচনী ইস্তাহাৰত মুছলিম লীগৰ চাপ থকা বুলি কটাক্ষ কৰে প্ৰধানমন্ত্ৰীয়ে News18ৰ এক এক্সক্লুচিভ সাক্ষাৎকাৰত প্ৰধানমন্ত্ৰীয়ে কেইবাটাও বিষয়ত আগবঢ়ালে গুৰুত্বপূৰ্ণ মন্তব্য কংগ্ৰেছৰ নিৰ্বাচনী ইস্তাহাৰৰ বিৰুদ্ধে সৰব মুখ্যমন্ত্ৰীৰ উত্তৰাধিকাৰ কৰ বিষয়টোৱে সমগ্ৰ দেশতে এক হাহাকাৰময় পৰিৱেশৰ সৃষ্টি কৰিছে বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে উত্তৰাধিকাৰ কৰৰ পৰা লাভ কৰা ধন কংগ্ৰেছে ক'ত ব্যৱহাৰ কৰিব সেয়া সকলোৱে জানে বুলিও মন্তব্য কৰিছে হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰী আৰু বিজেপি কটাক্ষ অখিল গগৈ বৰ্তমান অসমত বিজেপি দাদাগিৰি চলোৱাৰ অভিযোগ অখিলৰ এজন গাঁওবুঢ়া নিযুক্তি প্ৰক্ৰিয়া মুখ্যমন্ত্ৰীয়ে চাই বুলি কটাক্ষ কৰে অখিল গগৈয়ে পুনৰ বিজেপি চৰকাৰ গঠন হ'লে দেশত গণতন্ত্ৰ নাথাকিব বুলি মন্তব্য কৰে অখিল গগৈয়ে বদৰুদ্দিন আজমলৰ হৈ প্ৰচাৰ বিধায়ক আশ্ৰাফুল হুছেইনৰ চেঙাৰ মাছ দিয়া খংৰাল আদিত এ আই ডি এফৰ নিৰ্বাচনী কাৰ্যালয় মুকলি কৰে আশ্ৰাফুল হুছেইনে কংগ্ৰেছৰ হাত মুছলমানৰ তেজেৰে ৰাঙলী বুলি তীব্ৰ কটাক্ষ কৰে বিধায়ক আশ্ৰাফুল হুছেইনে কোকৰাঝাৰ সমষ্টিৰ এন ডি এ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীলৈ মুকলি সমৰ্থন সদৌ অসম বৰ্মন মাণ্ডাই ছাত্ৰ সন্থাৰ আগন্তুক দিনত চৰকাৰে তেওঁলোকৰ সমস্যা সমাধান কৰিব বুলি আশাবাদী সংগঠনটো দেওবাৰে সংগঠনটোৱে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু বি টি চি প্ৰধান প্ৰমোদ বড়োক প্ৰদান কৰে স্মাৰক পত্ৰ বৰষুণৰ মাজতে নাচি নাচি প্ৰচাৰ মুখ্যমন্ত্ৰী বিজেপিৰ নিৰ্বাচনী গীতৰ তালে তালে নাচিলে মুখ্যমন্ত্ৰীয়ে প্ৰতিকূল বতৰৰ মাজতো মুখ্যমন্ত্ৰীৰ প্ৰচাৰ মুখ্যমন্ত্ৰীৰ লগতে নাচিলে নিৰ্বাচনী সভাত উপস্থিত থকা সকলো ৰাইজে কোকৰাঝাৰত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰৰ সময়ত দেখা গ'ল এই দৃশ্য
নির্বাচনী প্রচাৰৰ মাজতে চৰকাৰৰ বিৰুদ্ধে উলাই আহিল ৰাইজ বাক্সা জিলাৰ বাক্সা বিধানসভা সমষ্টিৰ অন্তৰ্গত পশ্চিম আনন্দপুৰ ৰাইজৰ প্ৰতিবাদ উন্নয়ন বঞ্চিত ৰাইজৰ মাজত প্ৰথমে দলং আৰু তাৰ পাছতে ভোট শ্লোগান ৰাইজে ৰূপায়ণ কৰে ধৰ্ণা কাৰ্যসূচী বিজুলী হৈ মাৰাথন প্ৰচাৰ মন্ত্ৰীৰ অনুস্পেকৰ মহানগৰী 25 নং ৱাৰ্ডৰ হিৰম্বপুৰ বেলতলি পাহাৰত বিজেপি নিৰ্বাচনী সভা কংগ্ৰেছক কটাক্ষ কৰি ভোট ভিক্ষা কৰিলে মন্ত্ৰীৰ অনুস্পেকৰ বিজেপি মিত্ৰজোঁটৰ চাৰি প্ৰাৰ্থীলৈ মুকলি সমৰ্থন ৰাভা জাতীয় সংগঠনৰ গুৱাহাটী বৰপেটা কোকৰাঝাৰ আৰু ধুবুৰী সমষ্টিত বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থীক ৰাভা ৰাইজক ভোট প্ৰদান কৰিবলৈ আহ্বান জনাই সংগঠনটোৱে 7 মে'ত সমষ্টিকেইটাত অনুষ্ঠিত হ'ব ভোটদান প্ৰক্ৰিয়া ৰকিবুল হুছেইনৰ হৈ ভূপেন বৰাৰ প্ৰচাৰ ধুবুৰীৰ ভোগদাহৰ ভাৰত বাংলা সীমান্তৰ দুৰ্গম চৰাঞ্চলৰ খা পাহাৰত কংগ্ৰেছৰ বিশাল নিৰ্বাচনী সভা প্ৰচাৰৰ সভাত অংশগ্ৰহণ কৰে অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈ নলবাৰীত গানৰ তালে তালে নাচি বাকী নিৰ্বাচনী প্ৰচাৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ বৰপেটা লোকসভা সমষ্টি বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ হৈ নলবাৰী সমষ্টিৰ কেইবাটাও প্ৰান্তত অগপ সভাপতি অতুল বৰাসহ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই চলালে নিৰ্বাচনী প্ৰচাৰ মুখ্যমন্ত্ৰী আৰু ৰাজমলক কটাক্ষ কৰে বিৰোধীয়ে বাক্সাত বিপিএফ দলৰ প্ৰাৰ্থী খম্পা বৰগৈয়াৰীৰ মাৰাথন নিৰ্বাচনী প্ৰচাৰ ইখনৰ পিছত আনখন প্ৰচাৰ সভাত অংশগ্ৰহণ কৰে বিপিএফৰ প্ৰাৰ্থীগৰাকীয়ে কোকৰাঝাৰ সমষ্টিত বিজয় নিশ্চিত বুলি দাবী কৰে খম্পা বৰগৈয়াৰী মুখ্যমন্ত্ৰী মন্তব্যৰ প্ৰত্যুত্তৰ দিলে বিপিএফ প্ৰাৰ্থীগৰাকীয়ে কৰ্ণাটকত প্ৰধানমন্ত্ৰী মোদীৰ নিৰ্বাচনী প্ৰচাৰ বাগালকোটত এখন ৰাজহুৱা সভাত ভাষণ দিয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাৰতক উৎপাদন কেন্দ্ৰ আৰু দক্ষতা কেন্দ্ৰ হিচাপে গঢ়ি তোলাটো বিজেপিৰ সংকল্প বুলি ভাষণতে উল্লেখ কৰে মোদীয়ে আমেথি সমষ্টিত মনোনয়ন পত্র দাখিল বিজেপি প্রার্থী স্মৃতি ইরানী মনোনয়ন দাখিলের পূর্বে পুয়ায় নিজ গৃহ পূজা অর্চনা আগবহালে স্মৃতি ইরানীয়ে বিশাল রেলীরে জেলা উপায়ুক্তর কার্যালয়ত মনোনয়ন দিলে কেন্দ্রীয় মন্ত্রীগিয়ে আমেথিত এতিয়াও চূড়ান্ত হওয়া নাই কংগ্রেসের প্রার্থী সমষ্টিটোত প্রার্থিত্বক লৈ চর্চার শীর্ষত আছে রাহুল গান্ধীর নাম বিগত নির্বাচনত স্মৃতি ইরানীর হাতত পরাস্ত হয়েছিল রাহুল গান্ধী আমেথিত পঞ্চম পর্যায়ত অর্থাৎ 20 মে'ত অনুষ্ঠিত হব ভোটগ্রহণ লক্ষ্ণৌত মনোনয়ন পত্র দাখিল প্রতিরক্ষা মন্ত্রী রাজনাথ সিংৰ মনোনয়ন দাখিলের পূর্বে বিজেপি প্রার্থী রাজনাথ সিংয়ে পুয়া লক্ষ্ণৌর হনুমান সেতু মন্দিরত আগবহায় পূজা অর্চনা সহস্রাধিক সমর্থকক লগত লৈ মনোনয়ন দিলে রাজনাথ সিংয়ে লক্ষ্ণৌ লোকসভা সমষ্টিত রাজনাথ সিংৰ মূল প্রতিদ্বন্দ্বী সমাজবাদী পার্টি প্রার্থী রবিদাস মেহরোত্রা লক্ষ্ণৌৰ পৰা কেইবাবাৰো সাংসদ পদ দখল কৰি আহিছে কেন্দ্রীয় মন্ত্রী রাজনাথ সিংয়ে সমষ্টিটোত অহা 20 মে'ত অনুষ্ঠিত হব লোকসভা নির্বাচন ওড়িশার পুরী লোকসভা সমষ্টি মনোনয়ন দাখিল বিজেপি প্রার্থী সম্বিত পাত্রর সহস্রাধিক সমর্থকক লগত লৈ এখন বিশাল রেলীর জড়িয়ে জেলা উপায়ুক্ত কার্যালয়ে রওনা হয় বিজেপি প্রার্থীগী পুরী লোকসভা সমষ্টিটোত 25 মে'ত অনুষ্ঠিত হব নির্বাচন অমিত শাহর ভাইরেল ভিডিওক লৈ দিল্লী আরক্ষীর গোচর অনুসূচিত জাতি জনজাতি সংরক্ষণ বাতিল করা সম্পর্কে ভাইরেল হয়েছিল অমিত শাহর ভিডিও কেন্দ্রীয় গৃহমন্ত্রীক হে প্রতিপন্ন করবলে ভুয়া ভিডিও প্রস্তুত করা দুষ্টচক্রর বিরুদ্ধে ব্যবস্থা লবলে তৎপর দিল্লী আরক্ষী ইন্দোৰ কংগ্ৰেছৰ মুখ্যম আঘাত ইন্দোৰৰ কংগ্ৰেছ প্ৰাৰ্থী অক্ষয়কান্তি বামে প্ৰত্যাহাৰ কৰিলে মনোনয়ন চতুৰ্থ পৰ্যায় অৰ্থাৎ 13 মে'ত সমষ্টিত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ বিজেপিত যোগদান কৰে অক্ষয়কান্তি বামে ধুবুৰী মান কাছাৰত News18 অসম নৰ্থ ইষ্টৰ নিৰ্বাচনী অনুষ্ঠানত একাংশ লোকৰ অভব্য আচৰণ অনুষ্ঠান চলি থকাৰ সময়তে দুই দলৰ একাংশ নেতা কৰ্মী সংঘাতত উত্তপ্ত হৈ পৰে পৰিস্থিতি চকী ভাঙি লণ্ডভণ্ড কৰিলে উদণ্ড একাংশ অংশগ্ৰহণকাৰীয়ে আক্রমণ প্রত্যাক্রমণত আহত হয়েছে কেবাজনো লোক বাক্সাত মন্ত্রী পীয়ূষ হাজরিকার নির্বাচনী প্রচার বাক্সা বরমাত মিত্রজোঁটৰ প্রার্থী জয়ন্ত বসুমতারী হয়ে নির্বাচনী সভাত অংশ ললে মন্ত্রী পীয়ূষ হাজরিকায় ভাষণ প্রসঙ্গত কংগ্রেস আর বিপিএফক তীব্র সমালোচনা মন্ত্রীগীর কংগ্রেস দলক হত্যাকারী আখ্যা মন্ত্রী পীয়ূষ হাজরিকার কংগ্রেস হয়েছে সূতা কম্বল দিয়া দল আর বিটিসি বিপিএফ আছিল সূতা কম্বল অর্ডার দিয়া দল বলে সমালোচনা মন্ত্রীগীর বিটিআরত শান্তি ঘূৰাই অনা দলকহে ৰাইজে ভোট দিব বুলি মন্তব্য মন্ত্ৰীজনৰ যোৰহাটত ধন দাবী কৰি আৰক্ষী জালত দুই যুৱক হৈছে মিঠু বৰা আৰু বাবলু গগৈ মেলেং কপাধৰাত দুয়ো সংগ্ৰহ কৰিছিল গুণ্ডাটেক্সৰ নামত ব্যৱসায় পৰা দাবী কৰিছিল ধন মিঠু বাবলুৰ লগত জড়িত আছে এটা বৃহৎ গেং ব্যৱসায়িক পিষ্টল খুৱাই দাবী কৰিছিল ধন মৰাণৰ হালমাৰি চাহ বাগিচাৰ কলঘৰত অঘটন কলঘৰৰ মেচিনত হাত সোমাই গুৰুতৰভাৱে আহত হয় এজন শ্ৰমিক গুৰুতৰভাৱে আহত শ্ৰমিকজন হৈছে মনোজ দাস ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন মনোজ দাস বাগিচাখনৰ চৰ্দাৰ আছিল মানস ৰাষ্ট্ৰীয় উদ্যানত পুনৰ গড়ৰ চোঁচা এইবাৰ বনকৰ্মী বাহনলৈ চোঁচা ললে এটা উদ্মত্ত গড়ে মানস ৰাষ্ট্ৰীয় উদ্যানৰ বাঁহবাৰী ৰেঞ্জত সংঘটিত হৈছে এই ঘটনা মানসৰ মথনগুৰি বাঁহবাৰী পথত
পহৰাদাৰী বনকৰ্মীক সুচালয় গৰটোৱে বনকৰ্মীৰ এখন বাহনক লৈ তীব্ৰ বেগত সুচালয় প্ৰকান্ত গৰটোৱে শিৱসাগৰ বিধ্বস্ত ৰূপত 37 নং ৰাষ্ট্ৰীয় ঘাইপথ ঘাইপথ ফৰলেন কৰাৰ নামত পাতিছে মৰণ ফান্দ ঘাইপথৰ ঠায়ে ঠায়ে প্ৰকান্ত গাঁত গাঁত খান্দি আধাতে সামৰিছে ঘাইপথ নিৰ্মাণৰ কাম আঠ মাহে বন্ধ হৈ আছে ফৰলেন ঘাইপথৰ কাম পথটো যাতায়াত কৰা পথচাৰীৰ মাজত হাহাকাৰ অৱস্থা শিৱসাগৰ নাজিৰাৰ লক্ষীজান আৰু বিহু বৰৰ 3 নং কুবেৰীত প্ৰকৃতিৰ বুকু উদং কৰি অবাধ হাৰত এতিয়া অসাধু চক্ৰৰ শিল খনন অব্যাহত ৰাখিছে বন আইন উলংঘাৰে শিল খনন কৰি কৰ ফাঁকিৰে ট্ৰাকে ট্ৰাকে সৰবৰাহ অব্যাহত ৰাখিছে অসাধু চক্ৰই ঘটনাৰ বিৰুদ্ধে প্ৰশাসনক ব্যৱস্থা লোৱাৰ দাবী কৰিছে দল সংগঠনে ছত্তীশগড়ত ভয়ংকৰ পথ দুৰ্ঘটনা বেমেতাৰাত পথ দুৰ্ঘটনাত 9 লোকৰ মৃত্যু হৈছে ভয়ংকৰ দুৰ্ঘটনাত আহত হৈছে 23 লোক ট্ৰাক আৰু পিকআপ ভানৰ মাজত ভয়ংকৰ সংঘৰ্ষ পিকআপ ভানত যাত্ৰা কৰিছিল লোকসকলে কঠিয়া গাঁৱত সংঘটিত হৈছে ভয়ংকৰ দুৰ্ঘটনাটো আত্মীয় ঘৰৰ পৰা উভতাৰ পথত সংঘটিত হৈছে দুৰ্ঘটনাটো উত্তৰ প্ৰদেশৰ আদালতৰ চৌহদত ভয়ংকৰ অগ্নিকাণ্ড জলাউনৰ জিলা আদালতৰ বাহিৰৰ অধিবক্তাৰ কক্ষত সংঘটিত হৈছে অগ্নিকাণ্ড ঘটনা অগ্নি নিৰ্বাপক বাহিনীয়ে নিৰ্বাপন কৰে জুই অগ্নিকাণ্ডক লৈ দীৰ্ঘ সময় ধৰি অঞ্চলটো বিৰাজ কৰে আতংকই বিজেপি কৰ্মীক আক্ৰমণক লৈ শিলিগুৰিত অব্যাহত আছে উত্তেজনা ঘটনাৰ প্ৰতিবাদত 12 ঘণ্টীয়া শিলিগুৰি বন্ধ ঘোষণা কৰিছে বিজেপিয়ে শিলিগুৰি মাটিগড়া অঞ্চলত ৰাজপথলৈ ওলাই আহিছে বিজেপিৰ প্ৰতিবাদকাৰী টি এম চিৰ সদস্যই বিজেপি কৰ্মীক আক্ৰমণ কৰাৰ অভিযোগ পশ্চিমবংগৰ সন্দেশ খালি কাণ্ড পশ্চিমবংগ চৰকাৰৰ আবেদন শুনানি জুলাইলৈকে স্থগিত ৰাখিছে উচ্চতম ন্যায়ালয়ে কলিকতা উচ্চ ন্যায়ালয়ৰ ৰায়ক প্ৰত্যাহ্বান জনাই উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল বংগ চৰকাৰ ভূমি দখল আৰু যৌন নিৰ্যাতনৰ অভিযোগৰ চি বি আইৰ তদন্তৰ নিৰ্দেশ দিছে উচ্চ ন্যায়ালয়ে কৰ্ণাটকৰ হুবলীত প্ৰতিবাদমুখৰ যুৱ কংগ্ৰেছ অশ্লীল ভিডিঅ' ভাইৰেলৰ গোচৰত জে ডি এছৰ সাংসদ প্ৰজ্বল ৰেভানা গ্ৰেপ্তাৰৰ দাবী প্ৰতিবাদত অংশগ্ৰহণ কৰে যুৱ কংগ্ৰেছৰ শ শ নেতাকৰ্মীয়ে লোহিতসাগৰত উঠি বিদ্ৰোহী আক্ৰমণ অব্যাহত আছে আমেৰিকাৰ এখন পহৰাদাৰী ড্ৰোন গুলীয়াই ধ্বংস কৰে উঠি বিদ্ৰোহী দলে লোহিতসাগৰেদি অহা বাণিজ্যিক জাহাজতো আক্ৰমণ কৰিছে উঠি বিদ্ৰোহীয়ে এখন ব্ৰিটিছ তেল পৰিবাহী জাহাজতো ক্ষেপণাস্ত্ৰৰে আক্ৰমণ কৰে বিদ্ৰোহীয়ে জম্মু কাশ্মীৰৰ উধমপুৰ জিলাৰ বসন্তগড় অঞ্চলত সন্ত্ৰাসবাদীৰ বিৰুদ্ধে নিৰাপত্তাৰক্ষীৰ অভিযান অব্যাহত আছে দেওবাৰে অঞ্চলটোত সন্ত্ৰাসবাদীৰে হোৱা সংঘৰ্ষত শ্বহীদ হৈছিল জম্মু কাশ্মীৰ আৰক্ষীৰ জোৱান গুলীয়াগুলী ঘটনাৰ মাজতে অঞ্চলটোত তীব্ৰতৰ হৈছে নিৰাপত্তাৰক্ষী আৰু আৰক্ষীৰ অভিযান বৰফৰ শুভ্ৰ আচ্ছাদনে থাকিছে জম্মু কাশ্মীৰৰ কুপৱাৰা অঞ্চলটোত অব্যাহত আছে নেৰানেপেৰা তুষাৰপাত কুপৱাৰাৰ মছিল খণ্ডত যেনিয়ে চকু যায় তেনিয়ে দেখা গৈছে এতিয়া বৰফৰ কুকুলা চাদৰ কৰ্ণাটকৰ বিজেপি সাংসদ শ্ৰীনিবাস প্ৰসাদৰ দেহাৱসান সোমবাৰে পুৱা বেংগালুৰুৰ মণিপাল হস্পিটেলত শেষ নিশ্বাস ত্যাগ কৰে সাংসদজনে চামৰাজান নগৰৰ বিজেপি সাংসদ আছিল শ্ৰীনিবাস প্ৰসাদ মিজোৰামৰ আইজলত চকুৰ স্বাস্থ্য সম্পৰ্কীয় অনুষ্ঠানৰ সামৰণি অনুষ্ঠানটো উদ্বোধন কৰে মিজোৰামৰ চৰকাৰৰ মুখ্য সচিব ডঃ ৰেণু শৰ্মাই দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হয় আলোচনা চক্ৰত ৰাজ্যখনৰ বিভিন্ন প্ৰান্তৰ চকু চিকিৎসকসকলে উপস্থিত থাকে দিল্লী মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক কাৰাগাৰত সাক্ষাৎ পত্নী সুনীতা কেজৰিৱাল আৰু দিল্লীৰ মন্ত্ৰী আতিশি দিল্লী সুৰা কেলেংকাৰী গোচৰত তিহাৰ জেলত বন্দী হৈ আছে মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল নিৰ্বাচনী সভাৰ পূৰ্বে বিধায়িকাৰ নেত্ৰ হাজোৰ হালু গাঁৱত কঁকাল ভাঙি বিহু নাছিলে বিধায়িকা সুমন হৰিপ্ৰিয়াই মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ সভাত আনন্দত আত্মহৰা হৈ পৰিল বিধায়িকাগৰাকী দুলু আহমেদৰ কটাক্ষ সুমন হৰিপ্ৰিয়াৰ মানুহে প্ৰতিটো কামতে হেট্ৰিক কৰিব বিচাৰে দুলু আহমেদেও তিনিবাৰকৈ হাৰি হেট্ৰিক কৰিব বিচাৰিছে বুলি কটাক্ষ বিধায়িকা সুমনৰ কংগ্ৰেছকো সমালোচনা কৰি থকা সৰকা কৰে বিধায়িকা সুমন হৰিপ্ৰিয়াই অসমৰ 31 জিলাত উপলব্ধ জিঅ' এয়াৰ ফাইবাৰ ধুবুৰীৰ পৰা শদিয়ালৈ সকলো লোকে লাভ কৰিছে জিঅ' এয়াৰ ফাইবাৰৰ সেৱা কামাখ্যা ধামৰ লগতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান মাজুলীৰ লগতে বৰাক উপত্যকাৰ প্ৰতি বৰ্গ ইঞ্চি ঠাই সামৰি লৈছে এতিয়া জিঅ' এয়াৰ ফাইবাৰ সেৱাই ৰাজ্যত জিঅ' এয়াৰ ফাইবাৰ মুকলিৰ দিনাই শক্তিপীঠ কামাখ্যাত আশীষ ললে জিঅ'ৰ কৰ্মচাৰীয়ে মা কামাখ্যা দেৱীৰ আশীষ বিচাৰি আগবঢ়ালে পূজা অৰ্চনা আই পি এলৰ দুখন খেলত চি এছ কে আৰু আৰ চি পিৰ জয় ছানডেৰ দুখন খেলত ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰু আৰু চেন্নাই ছুপাৰ কিংছৰ জয়লাভ গুজৰাট লায়নছৰ বিৰুদ্ধে আৰ চি পিৰ 9 জয়লাভ চি এছ কেৰ হাতত পৰাস্ত ছানৰাইজ হায়দৰাবাদ মাজুলীত এইবাৰ সংগীতৰ তালে তালে বোকা নৃত্যৰ প্ৰয়োভৰ ঘটিল অংগৰাগ পাপন মহন্তৰ সংগীতানুষ্ঠানত একাংশ লোকে সংগীতৰ তালে তালে বোকা নৃত্য কৰা দেখা গ'ল দেওবাৰে নিশা নতুন বজাৰ সন্মিলিত সাংস্কৃতিক মঞ্চৰ বহাগী উৎসৱত দেখা গৈছে এই দৃশ্য
উত্তৰ গুৱাহাটীত জুবিনৰ সংগীতানুষ্ঠান ৰুদ্ৰেশ্বৰত ৰুদ্ৰেশ্বৰ ৰঙালী বিহু উদযাপন অনুষ্ঠানত প্ৰাণখুলি গান গালে জুবিনে জুবিনৰ জনপ্ৰিয় গীতে মহিলা হাজাৰ হাজাৰ দৰ্শক আৰু অনুৰাগী কুৰিৰো অধিক বিহুৱা দলৰ ঢোল পেপা গগনৰ মাতেৰে মুখৰিত হৈ পৰিল জামুগুৰি হাটৰ ঐতিহ্যমণ্ডিত বৰপুখুৰী পাৰ জামুগুৰি হাটৰ বৰপুখুৰী পাৰৰ 63 সংখ্যক মুকলি বিহু মেলা অসমৰ বিভিন্ন প্ৰান্তৰ পৰা অহা 20টাৰো অধিক বিহুৱা দলে 3 ঘণ্টাৰো অধিক বিহু প্ৰদৰ্শন কৰিলে মুকলি বিহু ৰঙাপাৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰাক্তন শিক্ষাৰ্থী সন্মিলন সুদীৰ্ঘ 72 বছৰৰ পিছত বিদ্যালয়ত মহামিলন ঘটিল প্ৰাক্তন ছাত্ৰ ছাত্ৰীৰ প্ৰাক্তন শিক্ষাৰ্থী সন্মিলনক লৈ ৰঙাপাৰাৰ একমাত্ৰ অসমীয়া মাধ্যমৰ শিক্ষানুষ্ঠান ৰঙাপাৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত উতুলি মুতুলি পৰিৱেশ কলিয়াবৰৰ ঢেকিয়াল গাঁৱৰ ৰাইজৰ মহানুভৱতা গাঁওখনৰ এক শৰণ ভাগৱতী সমাজৰ সৌজন্যত অনুষ্ঠিত হয় সমূহীয়া বিবাহ অনুষ্ঠান একেলগে বিবাহত বহিল 12 জোৰা যুৱক যুৱতী বিবাহৰ সম্পূৰ্ণ মাংগলিক ৰীতি নীতিৰ পৰম্পৰাৰে কলিয়াবৰৰ ঢেকিয়াল গাঁৱৰ নামঘৰত ধুমধামেৰে অনুষ্ঠিত হ'ল সামূহিক বিবাহ তামোলপুৰত ৰঙালীৰ আনন্দ জিলাখনৰ গুৱাবাৰীত অসম বঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যনৰ উদ্যোগত ৰঙালী বিহু উদযাপন কৰা হৈছে বিহুৰ অনুষ্ঠানত বাগৰুম্বা গোৰখালী কোচ ৰাজপক্ষী জনগোষ্ঠীয় নৃত্যসমূহৰ উপৰিও বঙালী জনগোষ্ঠীৰ নৃত্যও প্ৰদৰ্শন কৰা হয় কলিয়াবৰত বিদ্যুৎপৃষ্ট হৈ গোধনৰ মৃত্যু নিশা বা বৰষুণৰ ধুমুহাৰ ফলত বিদ্যুতৰ তাঁৰ ছিঙি পৰিছিল পুৱা পানী খাবলৈ যাওঁতে বিদ্যুৎপৃষ্ট হৈ মৃত্যু হোৱা এটা গোধনৰ কলিয়াবৰৰ হাতীগাঁৱত সংঘটিত হৈছে এই ঘটনা ধুবুৰী তীব্ৰ নিৰ্বাচনী প্ৰচাৰ চলাইছে কংগ্ৰেছ দলে ভাৰত বাংলা সীমান্তৰ দুৰ্গম অঞ্চলৰ খাপাৰাত কংগ্ৰেছৰ বিশাল নিৰ্বাচনী সভা প্ৰদেশ কংগ্ৰেছ সভাপতি ভূপেন বৰাই চলালে নিৰ্বাচনী প্ৰচাৰ কেইবা হাজাৰৰো অধিক লোকে অংশগ্ৰহণ কৰে কংগ্ৰেছৰ নিৰ্বাচনী সভাত কলিয়াবৰত বিদ্যুৎপৃষ্ট হৈ এটা গোধনৰ মৃত্যু হৈছে কলিয়াবৰৰ হাতীগাঁৱত সংঘটিত হৈছে ঘটনা শেষ নিশা অহা ধুমুহা বৰষুণৰ ফলত বৈদ্যুতিক তাঁৰ ছিঙি পানীত পৰি আছিল আৰু পুৱা সেই পানীত বিদ্যুৎপৃষ্ট হৈ গৰুটোৰ মৃত্যু হৈছে খবৰ দিয়াৰ এক ঘণ্টাৰ পিছতো এ পি টি চিলৰ কৰ্মচাৰী উপস্থিত নোহোৱাৰ অভিযোগ স্থানীয় লোকৰ মৰাণত পুনৰ চাহ শ্ৰমিক দুৰ্ঘটনাগ্ৰস্ত ৰাজ্যত পুনৰ সংঘটিত হৈছে মইনা নায়কৰ দৰে ঘটনা মৰাণৰ সমীপৰ হালমাৰি চাহ বাগিচাত আঘাতপ্ৰাপ্ত শ্ৰমিক কলঘৰৰ ফাইবাৰ মেচিনত কাম কৰি থকা অৱস্থাত হাত সোমাইছে শ্ৰমিকৰ আহত শ্ৰমিকজনৰ নাম হৈছে মনোজ দাস মহানগৰী আৰ্য বিদ্যাপীঠত ৰামেশ্বৰ পাঠক সোঁৱৰণী লোকগীত প্ৰতিযোগিতা আৰু কৰ্মশালাৰ আয়োজন দেওবাৰে অনুষ্ঠিত প্ৰাক্তন শিক্ষাৰ্থী সমাৰোহত আগবঢ়োৱা হয় এই প্ৰস্তাৱ এই সন্দৰ্ভত কৰ্মপন্থা নিৰ্ধাৰণ কৰিব বিদ্যালয় পৰৱৰ্তী সমিতিয়ে সোণাৰীত প্ৰচণ্ড ধুমুহাত প্ৰাণ গ'ল এগৰাকী বৃদ্ধাৰ মৃত বৃদ্ধাগৰাকী 62 বছৰীয়া সাবিত্ৰী শৰ্মা নিশা অহা ধুমুহাই ভাঙিছিল বৃদ্ধাগৰাকীৰ বাসগৃহ ধুমুহাত ঘৰ ভাঙি হেঁচা মাৰি ধৰাত বৃদ্ধাগৰাকীৰ মৃত্যু হৈছে সাপেখাটিৰ সালনি কাঠনি চাহ বাগিচাত সংঘটিত হৈছে শোকাবহ ঘটনাটো মহানগৰীৰ ধাৰাপুৰত জুবিনৰ সংগীতানুষ্ঠানত অঘটন ধুমুহাত দৰ্শকৰ ওপৰতে ভাগি পৰিল পেণ্ডেল ঘটনাৰ বাবে দীৰ্ঘ সময় ধৰি ভগা পেণ্ডেলৰ ভিতৰতে আবদ্ধ হৈ পৰিল বহু দৰ্শক ধুমুহাৰ ফলত পেণ্ডেল ভাঙি শিশু মহিলাসহ প্ৰায় সহস্ৰাধিক দৰ্শক আবদ্ধ হৈ পৰাত সৃষ্টি হয় এক হাহাকাৰময় পৰিৱেশৰ দবকা ধুমুহাৰ লগতে প্ৰচণ্ড শিলাবৃষ্টিয়ে তছনছ কৰিছে ৰঙালী উৎসৱৰ পেণ্ডেল বিহু অনুষ্ঠানৰ পেণ্ডেল ভাঙি আহত হৈছে কেইবাজনো লোক ডবকাৰ ভকিৰাম গাঁৱত আয়োজিত হৈছিল বিহুৰ অনুষ্ঠান বিহুৰ অনুষ্ঠান চাবলৈ আহি ধুমুহাৰ কবলত পৰাত হাহাকাৰ লাগিল হাজাৰ হাজাৰ দৰ্শকৰ সোণাৰীত ধুমুহা শিলাবৃষ্টিত বিস্তৰ ক্ষতিসাধন ঘাইপথত উভালি পৰিল প্ৰকাণ্ড গছ বাগৰি কেইবাখনো বাহনৰ ক্ষতিসাধন কথম্পি প্ৰাণৰক্ষা বাহনৰ আৰোহী সোণাৰী নামৰূপৰ মাজত বন্ধ হৈ পৰিছে যাতায়াত ধুমুহাত গছ বাগৰি ব্যাহত হৈ পৰিছে বিদ্যুৎ সেৱা ওদালগুৰিলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা এপছুৰ সভাপতি দীপেন বড়োৰ পিতৃৰ আদ্যশ্ৰাদ্ধত অংশ ললে মুখ্যমন্ত্ৰীগৰাকীয়ে দীপেন বড়োৰ বড়ো বজাৰ ডাওকমি ঘৰলৈ মুখ্যমন্ত্ৰীগৰাকী ঢেকিয়াজুলিত বন্যহস্তী আক্ৰমণত বন কৰ্মীসহ 3 লোকৰ মৃত্যুক লৈ অব্যাহত আছে আতংক শুক্ৰবাৰে ঘটনাস্থলী পৰিদৰ্শন কৰে ৰাজ্যৰ প্ৰধান বন্যপ্ৰাণী সংৰক্ষক চি চি এফ সন্দীপ কুমাৰ বুঢ়াচাপৰি অভয়াৰণ্যৰ পৰা ধীৰাই মাজুলীত প্ৰৱেশ কৰিছিল হাতীটোৱে বাক্সা বৰমাত ভয়ংকৰ ঘটনা ব্যস্ত পথৰ ওপৰতে জ্বলি উঠিল 11,000 ভল্ট বিদ্যুৎ পৰিবাহিতাৰ বৰমাৰ পূব চকৰ দৈনিক বজাৰৰ মাজত সংঘটিত হয় এই ঘটনা বিদ্যুৎ বিভাগৰ চৰম গাফিলতিৰ বাবে এই ঘটনা সংঘটিত হোৱাৰ অভিযোগ ক্ষয় ক্ষতি হোৱাৰ পৰা কথম বিৰক্ষা পৰে অঞ্চলটো কলিয়াবৰৰ হাতবৰত পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই পদপথৰ ৰেলিঙত খুন্দা মাৰে ছুইফ্ট ডিজায়াৰ বাহনে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হয় দুৰ্ঘটনাটো গুৱাহাটীৰ পৰা কাজিৰঙা অভিমুখী আছিল বাহনখন সৌভাগ্যক্ৰমে ৰক্ষা পৰে বাহনখনৰ চালক আৰু এজন যাত্ৰী আউটাৰ মণিপুৰৰ 6টা কেন্দ্ৰত পুনৰ হ'ব ভোটগ্ৰহণ 30 এপ্ৰিলত 6টা ভোটকেন্দ্ৰত হ'ব পুনৰ ভোট উখৰুল বিধানসভা সমষ্টিৰ 4টা কেন্দ্ৰত হ'ব পুনৰ ভোট উখৰুল আৰু উখৰুল এফত হ'ব পুনৰ ভোটগ্ৰহণ
দিল্লী কংগ্রেস সভাপতি অরবিন্দ সিং লাভলি পদত্যাগ কংগ্রেসের রাষ্ট্রীয় সভাপতি মল্লিকার্জুন খড়গে প্রেরণ করেছে পদত্যাগ পত্র লোকসভা নির্বাচন দিল্লীত আপর সহ কংগ্রেসের মিত্রতা ক্ষুব্ধ হয়ে পদত্যাগ করে কংগ্রেসের নেতাগিয়ে বেঙ্গালুর কংগ্রেসের প্রতিবাদ জে ডি এস নেতা প্রজ্জ্বল রেওয়ানোর অশ্লীল ভিডিও ভাইরেলক লো প্রতিবাদ কংগ্রেস কর্মী কংগ্রেসে দাহ করে প্রজ্জ্বল রেওয়ানোর প্রতিকৃতি ঘটনা সন্দর্ভত ইতিমধ্যে রুজু হয়েছে গোচর বরফৰ শুভ্ৰ আচ্ছাদনে থাকিছে জম্মু কাশ্মীৰৰ গুলমাৰ্গ শুভ্ৰ হৈ পৰিল গুলমাৰ্গৰ কিংদৰি আৰু আফ্ৰতৰ চিংগ্ৰ বৰফৰ শুভ্ৰ আচ্ছাদনৰ মাজত স্থানীয় লোকসকলৰ মাজত আনন্দ দেখিবলৈ পোৱা গৈছে মুম্বাইত ৰঙালী বিহু উৎসৱ উদযাপন আছাম এছ'চিয়েশ্যনৰ উদ্যোগত অনুষ্ঠিত হয় ৰঙালী উৎসৱৰ মুম্বাইৰ ৰং চাৰদা হলত অনুষ্ঠিত হৈছে বিহুৰ কাৰ্যসূচী প্ৰদৰ্শিত হৈছে অসমীয়া কলাকৃষ্টি অনুষ্ঠানত ময়ূখ হাজৰিকাই সংগীতানুষ্ঠান পৰিৱেশন কৰে অভিনেতা সাহিল খানক আটক মহাদেৱ বেটিং এপ গোচৰত সাহিলক আটক কৰা হৈছে ছত্তীশগড়ৰ পৰা সাহিলক আটক কৰিছে মুম্বাই ক্ৰাইম বেঞ্চৰ এছ আই টিয়ে সাহিলক আটক কৰি মুম্বাইলৈ আনিলে এছ আই টিয়ে বম্বে উচ্চ ন্যায়ালয়ে খাৰিজ কৰিছিল জামিন আবেদন এছ আই টিয়ে আটক কৰাৰ পূৰ্বে জেৰা কৰিছিল সাহিল খানক গুজৰাটৰ নদিয়াত ভয়ংকৰ অগ্নিকাণ্ড জুই জাহ গৈছে তিনিখনকৈ দোকানৰ লগতে দুখন চাৰিচকীয়া বাহন নদিয়াৰ এখন বজাৰত সংঘটিত হৈছে এই অগ্নিকাণ্ড অগ্নি নিৰ্বাপক বাহিনীয়ে নিৰ্বাপন কৰে জুই আৰব সাগৰত নিষিদ্ধ সামগ্ৰী ভৰ্তি পাকিস্তানৰ নাও জব্দ নাওখনৰ পৰা জব্দ হৈছে 600 কোটি টকাৰ নিষিদ্ধ সামগ্ৰী নাওখনত আছিল 86 কিলোগ্ৰাম নিষিদ্ধ সামগ্ৰী আটক কৰা নাওখনত থকা কেইবাজনো লোককো আটক কৰিছে হোৱাইট হাউচৰ সমীপত প্ৰতিবাদকাৰীসকলে আঁৰিলে পেলেষ্টাইনৰ পতাকা হোৱাইট হাউচৰ সাংবাদিকসকলে নিশাৰ আহাৰ গ্ৰহণ কৰা স্থানত প্ৰতিবাদকাৰীয়ে সাব্যস্ত কৰিলে প্ৰতিবাদ গাজাত সাধাৰণ লোকৰ সংঘাত প্ৰতিৰোধৰ দাবীত কৰা হৈছে প্ৰতিবাদ নেৰানেপেৰা বৰষুণৰ বাবে জম্মু কাশ্মীৰৰ পুঞ্চ জিলাৰ মোগল ৰোডৰ বহু ঠাইত ভূমিস্খলন আৰু হিমস্খলন ঘটনাৰ বাবে বন্ধ হৈ পৰে মোগল ৰোড ৰাজপথ দীৰ্ঘ সময় ধৰি আবদ্ধ হৈ পৰে বহু যান বাহন বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণীৰ পাছতে প্ৰশাসনে সাময়িকভাৱে বন্ধ কৰি দিছে পথটো জম্মু কাশ্মীৰৰ গুৰেজ বান্দিপুৰা পথত বৰফৰ বাবে আবদ্ধ যান বাহন সীমান্ত পথ সংস্থাই উদ্ধাৰ কৰে বৰফৰ মাজত আবদ্ধ হৈ পৰা 35খন বাহন দীৰ্ঘ সময় আবদ্ধ হৈ পৰিল পথটো যাতায়াত কৰা যান বাহনসমূহ দিল্লীত আপৰ ৱৰ্ক ফৰ কেজৰিৱাল শীৰ্ষক কাৰ্যসূচী দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ সমৰ্থনত ৰূপায়ণ কৰা হয় ৱৰ্ক ফৰ কেজৰিৱাল কাৰ্যসূচী দিল্লী সুৰা কেলেংকাৰী গোচৰত ইডিয়ে গ্ৰেপ্তাৰ কৰা অৰবিন্দ কেজৰিৱালক বৰ্তমান তিহাৰ কাৰাগাৰত কাৰাবন্দী হৈ আছে ত্ৰিপুৰাৰ পানীচাগৰ মহকুমাত চাৰুবাচা গাঁৱৰ কৃষকৰ মাজত হাহাকাৰ কম পৰিমাণৰ বৰষুণৰ বাবে নষ্ট হৈছে কৃষকসকলে উৎপাদন কৰা শাক পাচলি বৃহৎ লোকচানৰ সন্মুখীন অঞ্চলটোৰ কৃষিজীৱী ৰাইজ জম্মু কাশ্মীৰৰ ৰামবনত ভয়ংকৰ ভূমিস্খলন ভূমিস্খলনৰ ফলত খহি সোমাই গৈছে ঘাইপথ ধ্বংসস্তূপত পৰিণত হৈছে এতিয়া ৰামবনৰ পাৰ্ণত অঞ্চল হুৰাহুৰে খহিছে পাহাৰৰ মাটি ভূমিস্খলনৰ ফলত ক্ষতিগ্ৰস্ত হৈছে কেইবাটাও পৰিয়ালৰ বাসগৃহ ভূমিস্খলনৰ ফলত ভাঙি পৰিছে বিদ্যুতৰ টাৱাৰ জখলাবন্ধা নৈশ বাছলৈ শিলগুটি নিক্ষেপ কৰিছে দুৰ্বৃত্তৰ শিলাবৰ্ষণৰ ফলত দুৰ্ঘটনাৰ পৰা কথমপি ৰক্ষা পৰিছে নৈশ বাছখন আৰু এই ভয়ংকৰ ঘটনাত শিশুসহ আহত হৈছে 3গৰাকীকৈ যাত্ৰী যোৰহাটৰ পৰা গুৱাহাটী অভিমুখী আছিল ত্ৰিশুল ট্ৰেভেলছ নামৰ নৈশ বাছখন আৰু এই বাছখনলৈ শিলগুটি নিক্ষেপ কৰে দুৰ্বৃত্তৰ এটা দলে ডিব্ৰুগড় বিশ্ববিদ্যালয় আৰু ৰিজনেল মেডিকেল ৰিচাৰ্চ চেণ্টাৰৰ মাজত স্বাক্ষৰিত হয় বুজাবুজি চুক্তি আৰু এই অনুষ্ঠানত বিজ্ঞানীসকলৰ লগতে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ একাংশ অধ্যাপক আৰু বিষয়াও উপস্থিত থাকে সহযোগিতামূলক গৱেষণাক আগুৱাই নিয়াৰ লক্ষ্যৰে অনুষ্ঠিত কৰা হৈছে এই চুক্তি নিৰ্বাচনী ব্যস্ততা কমিছে ভৱেশ কলিতাৰ ৰঙিয়া জাল ক্ৰয় কৰাত ব্যস্ত এতিয়া ৰাজ্যিক বিজেপি সভাপতিগৰাকীয়ে সময় উলিয়াই নিজৰ ঘৰৰ পুখুৰীত মাছ মৰাৰ উদ্দেশ্যৰে জাল ক্ৰয় কৰিছে বিজেপি সভাপতিগৰাকীয়ে চিপ্ছ প্ৰস্তুত কৰা আলু উৎপাদন কৰি অসমৰ বজাৰ দখল কৰিছে চিপচনা আলুৱে কলিয়াবৰত কৃষি বিপ্লৱেৰে বজাৰ দখল কৰিছে আদৰ্শ কৃষকে জকলাবন্ধাৰ কেৰিবাকৰি পুৰস্কাৰপ্ৰাপ্ত আদৰ্শ কৃষক মথুৰা চাহুৰ চিপচনাৰ আলুৱে দখল কৰিছে ৰাজ্যৰ বজাৰ বিগত বৰ্ষত উৎপাদিত লেডি ৰোজেটা আলু ৰপ্তানি হৈছিল বহিৰাজ্যলৈ প্ৰকৃতিয়ে ন ৰূপ দিছে বিশ্ববিখ্যাত কাজিৰঙাক বাৰিষাৰ প্ৰাকখনত সকলোৰে মন প্ৰাণ হৰি দিব পৰা এক নয়ন বিৰাম দৃশ্যৰে উজ্বলি উঠিছে এতিয়া কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ তৃণভূমি সূৰ্যৰ কিৰণ পৰি উদ্ভাসিত হৈ পৰা শুভ্ৰতাখিনি কুৱগা চৰাই গড় হৰিণা মৌ আদিৰ বন্য জন্তু জাকবোৰ দেখিবলৈ পোৱা গৈছে বিহুৰ এসপ্তাহৰ পিছত মধ্য অসমত পালন কৰা হয় গুভা ৰজাৰ ৰঙালী বিহু গুভা বিহুৰ লগত সংগতি ৰাখি প্ৰতি বছৰে
জাগিৰোডৰ গুফা আৰু পশ্চিম নগাঁৱত অনুষ্ঠিত হয় জাদুৱা গুফায় লোৱা মেলা ৰজাৰ প্ৰতীকী যুদ্ধ উপভোগ কৰিবলৈ সমবেত হৈছে অগণন লোক নিৰ্বাচনী ব্যস্ততাৰ মাজতে কপাল ফুলিছে হাগ্ৰামা মহিলাৰ লটাৰী খেলত হাগ্ৰামাই লাভ কৰিলে এখন বুলেট আৰু এখন বলেৰ' বাহন মুছলপুৰত নিৰ্বাচনী প্ৰচাৰৰ মাজতে ৰাইজক খবৰ দিলে বিপিএফ প্ৰধানজনে দিগবৈ শ্ৰীশ্ৰী বদলা পদ্ম আতাৰ আবিৰ্ভাৱ আৰু সমন্বয় সাংস্কৃতিক মহোৎসৱৰ আয়োজন মাজুলী কমলাবাৰী সত্ৰ সত্ৰাধিকাৰ জনাৰ্দন দেৱ গোস্বামীয়ে স্থাপন কৰিলে মহোৎসৱৰ লাইখুটা অহা 18 মেৰ পৰা 20 মেলৈকে অনুষ্ঠিত হ'ব বদলা আতাৰ আবিৰ্ভাৱ মহোৎসৱ কৃষিমন্ত্ৰী অতুল বৰা গৃহ সমষ্টি বোকাঘাটত কৃষকৰ হাহাকাৰ অৱস্থা ধুমুহা শিলাবৃষ্টিয়ে নষ্ট কৰিছে ৰঙালাওৰ খেতি অসহায় কৃষকৰ খবৰ ল'বলৈ আহৰি পোৱা নাই নিৰ্বাচনী প্ৰচাৰ ব্যস্ত কৃষিমন্ত্ৰীয়ে নিৰ্বিকাৰ ৰাজ্যৰ কৃষি বিভাগ বৰপেটাত এছ ইউ চি আই দলৰ প্ৰাৰ্থী ডক্টৰ চিত্ৰলেখা দাসৰ নিৰ্বাচনী প্ৰচাৰ সৰু সৰু পথ সভাৰে ভোটাৰৰ মনোযোগ আকৰ্ষণ কৰাৰ চেষ্টা কৰিছে প্ৰাৰ্থীগৰাকীয়ে চি পি আই এম দলকো তীব্ৰ সমালোচনা কৰে প্ৰাৰ্থীগৰাকীয়ে হাজোৰ প্ৰকৃতিৰ তাণ্ডৱ লীলা প্ৰকৃতিৰে তাণ্ডৱত বিস্তৰ ক্ষতি সাধন হাজোৰ গেৰুৱা বৰগাঁৱৰ অৱনী কলিতা নামৰ লোকজনৰ বাসগৃহ নিশা শুই থকা অৱস্থাতে বাসগৃহটোৰ ওপৰত এজোপা প্ৰকাণ্ড গছ উভলি পৰাৰ ফলত গুৰুতৰভাৱে আহত হয় এগৰাকী মহিলা আৰু ইয়াৰ লগে লগে সময় হৈছে দুটা সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল आपने जो है राजस्थान में एक रैली में कांग्रेस के मैनिफेस्टो पर एक डायरेक्ट अटैक किया आपने ये तक कहा कि इनका एक स्कीम है जिससे कि ये वेल्थ डिस्ट्रीब्यूट करना चाहते हैं ये पता लगाना चाहते हैं किसके पास कितनी जमा पूंजी है किसके पास कितना पैसा है किसके पास कितना सोना है सिल्वर है चांदी है और उसको वो मुसलमानों में और घुसपैठियों में बाँट देना चाहते हैं क्या ये थ्रेट इतना रियल है অপব্যব